তাৰপিছত আপোনাৰ ফল ফৰো আছে দুটা, বৰপেটাৰ হওক, কোনোবা নলবাৰীৰ হওক, কোনোবা ধুবুৰীৰ হওক, কোনোবা হোজাইৰ হওক, গোটেইখিনিয়ে ই এম আই পাই যাব। ঠিক আছে, 14-15 গোটেইখিনি পাই যাব ন, ফ্লিপকাৰ্টো আহি গৈছে। ঠিক আছে, তো হে গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মোৰ অন্য এটা ভিডিঅ'লে আপোনালোকক স্বাগতম জনাইছো। আৰু আপোনালোকে বেকগ্ৰাউণ্ডটো চাই মই ক'ত আহিছো আপোনালোকে গমেই পাইছে। ফগত আহি গৈছো এপেক্স ধীৰেণ পাৰাত যোখন আছে। আৰু আপোনালোকৰ কাৰণে বহুত এটা গুড নিউজ আছে, আপোনালোকৰ কাৰণে এপেক্স ধীৰেণ পাৰাখন এতিয়া আপোনালোকে চানমাৰীটো পাই যাব কামিং চুন, যিহেতু তাতে কাম চলি আছে। আৰু কোনদিনাৰ পৰা অপেনিং হয় গোটেইখিনি আপোনালোকক মই আৰু এটা ভিডিঅ' আহিব, তাতে গোটেইখিনি কৈ দিম। আজিৰ ভিডিঅ'টোত আপোনালোকে তাৰমানে থাম্বনেইলটো চাই কিনে বহুতে মানে ভাবিছে ফেক বুলি, যে ইএমআই বহুত ইউটিউবাৰে ভিডিঅ' বনায়, বহুতে কয় যে ইএমআইত ফোন পাই যাব, ইএমআইত ফোন যাব, লাষ্টত কি হয় নাপায়। ঠিক আছে, মই নিজে কৈছো, এই মাত্ৰ এটা কাষ্টমাৰ আছিল দাদা আৰু মই চাই আছিলো, কাষ্টমাৰজনৰ এটা ইএমআই বাউন্স আছিল কাৰণে তেওঁলোকৰ মানে ৰিজেক্ট হৈ গ'ল, আইডাৰ তেওঁলোকে পাই যায়। আৰু মই লগতে কৈ দিওঁ, বহুতক ইএমআই লাগে, ইএমআইৰ কাৰণে ফোনটো ল'ব খোজে, বহুতে ইএমআই লিখা আছে 2% ডাউন পে'মেণ্ট, সেইকাৰণে ভিডিঅ'টোত ক্লিক কৰিছে, বহুত আশা লৈ আহে বহুতে যে ইএমআইত ফোন পাম, কিন্তু লাষ্টত যায় ঘূৰি ঘূৰি কি হয় ইএমআইত ফোনটো নাপায়। বহুতে বহুত ইউটিউবাৰে বহুত ভিডিঅ' বনায় যে ইএমআইত ফোন, ইএমআইত ফোন, চব দোকানে কয় যে ইএমআইত ফোন, কিন্তু লাষ্টত ইএমআইত ফোনটো নাপায়। মই আজি আপোনালোকক গেৰাণ্টি দি কৈছোঁ, আপোনালোকে ইএমআইত ফোন পাই যাব। আৰু আপোনালোকৰ লগতে প্ৰচেছটো কি হয় সেই গোটেইখিনি কথা আপোনালোকক ভিডিঅ'ত আমি জনাই দিম। আৰু অলপমান নতুন নতুন ষ্টক আহিছে, সেইখিনিও আপোনালোকক গোটেইখিনি কৈ দিছোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ লাষ্টলৈ আপোনালোকে চাই থাকক। তো গাইজ চাব পাৰে, লগত সঞ্জয় দা আছে, কি খবৰ? ঠিক আছে, দাদা ইএমআইৰ কথাটো কৈ দিব। এতিয়া ইএমআইটো বহুতে ভিডিঅ' বনায়, বহুত দোকানীয়ে ইএমআই দি আছে, আৰু বহুতৰ মানে কৈ আছে যে এনেকৈ ইএমআইটো ভিউজ পাবৰ কাৰণে কয়, আৰু দোকানীবিলাকে ইএমআই নিদিয়ে। ঠিক আছে, কথাটো পুৰা ক্লিয়াৰ কৰক। আমাৰ আগৰ পৰা ফাইনেন্স চলি আছে, আচ্ছা, আগতে যেনেকুৱা অনলি গুৱাহাটী আছিল ফাইনেন্সটো, এতিয়া আমাৰ গুৱাহাটীৰ বাহিৰে আপুনি অল অভাৰ ইণ্ডিয়া কব পাৰে, এতিয়া আমাৰ ফাইনেন্সটো হৈ যাব। কিন্তু অসমৰ গুৱাহাটীৰ বাহিৰে অসমত যিখিনি মানুহ আছে আমাৰ, কোনোবা ধেমাজিৰ হওক, কোনোবা নগাঁৱৰ হওক, কোনোবা আপোনাৰ বৰপেটাৰ হওক, কোনোবা নলবাৰীৰ হওক, কোনোবা ধুবুৰীৰ হওক, কোনোবা হোজাইৰ হওক, গোটেইখিনিয়ে ই এম আই পাই যাব। এইটো আছিল এটা বিহুৰ গুড নিউজ। কণ্ডিশ্যনটো কি এবাৰ কৰিবা, শুনি লওক এইটো কথা আপোনালোকে। শুনিলে ভালকে ফাইনেন্স হৈ যাব, কণ্ডিশ্যন এটাই, এক্সিষ্টিং বাজাজ আৰু এইচডিবি হ'ব লাগিব কাষ্টমাৰ, মানে বাজাজ আৰু এইচডিবিৰ এক্সিষ্টিং কাষ্টমাৰ হ'ব লাগিব। ঠিক আছে, আৰু বহুতে এতিয়া চাগে বুজি পাইছে আৰু বহুতে বুজি পোৱা নাই, মই আপোনালোকক কথা কৈ দিওঁ, আপোনালোকে আগতে ই এম আইত কিবা ল'ব লাগিব, এইচডিবি নহ'লে বাজাজ লোৱা আছে, আগৰ লোৱা আছে, যদি আপোনালোকে ই এম আইত কিবা লোৱা আছে কি ল'ব লাগিব, মোবাইল, বাইক, গাড়ী, ফ্ৰিজ, টিভি, তেখেতৰ মানে বাজাজ আৰু এইচডিবিৰ এক্সিষ্টিং কাষ্টমাৰ হ'লে, মানে যদি আপোনালোকে আগতে ই এম আই লৈছে যিকোনো ক্ষেত্ৰত, গাড়ী লৈছে, বাইক লৈছে, টিভি লৈছে, ফ্ৰিজ লৈছে, ফ্ৰম বাজাজ এণ্ড এইচডিবি, এই দুটা, এই দুটাই অকল। ঠিক আছে, যদি আপোনালোকে লৈছে তেনেহ'লে আপোনালোকে বিন্দাছ আহক, ফাইনেন্স হৈ যাব। যদি বেংকৰ পৰা একো দিগদাৰি নাই আপোনালোকৰ, যদি ই এম আই বাউন্স কৰোৱা নাই আপোনালোকৰ, বা যদি একো হোৱা নাই আপোনালোকে পাই যাব, কাৰ্ড চাৰ্ড ব্লক হোৱা নাই, কাৰ্ড চাৰ্ড যদি ব্লক হোৱা নাই, এইবাৰ এটা কাষ্টমাৰ আছিল তেওঁ কাৰ্ডখন ব্লক আছিল, তেওঁ নহ'ল, বাকী গোটেইখিনি কাম হৈ গৈছিল, তেওঁৰ এজ লিমিট, আৰু এজটো কিমান লাগিব, 2+ for HDB and 23+ for Bajaj. আপোনালোকে ৱেষ্ট বেংগলৰ পৰা আহিলে আপোনালোকৰ হৈ যাব, যদি কাৰোবাৰ ৱেষ্ট বেংগলৰ এড্ৰেছ আছে। আৰু গুৱাহাটীৰ খিনিৰ কাৰণে কি হব, গুৱাহাটীত যদি কোনোবাই লোৱা নাই, গুৱাহাটীৰ কাৰণে যেনেকে আমাৰ আগতে আছিল এক্সিষ্টিং হব নালাগে, এড্ৰেছ প্ৰুফটো গুৱাহাটীৰ লাগিব ন, লাইটৰ বিল বা কিবা এনেকুৱা আনি দিলে হৈ যাব। ঠিক আছে, তো গাইজ চাব পাৰে আপোনালোকে, দাদা ই এম আইৰ কথাটো আজি আমি কৈ দিলোঁ, ই এম আইৰ কথাটো আমাৰ ফুল এণ্ড কাট ক্লিয়াৰ হৈ গ'ল। আৰু আপোনালোকে স্ক্ৰীণত নাম্বাৰ আহি আছে, আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে। আৰু দাদাহঁতৰ অতি সোনকালে নতুন দোকান এখন আহি আছে, ক'ত আহি আছে, চানমাৰী ফালে নেকি, চানমাৰী ফালে আপোনালোকে পাই যাব। আৰু সকলোকে আমি ইনভাইটেশ্যন দি দিম, আপোনালোকে ইনষ্টাগ্ৰামত যাই পেলাই দাদাহঁতৰ যোনটো ইনষ্টাগ্ৰাম পেজ আছে, অফিচিয়েল পেজ, সেইটোক ফ'ল' কৰি ল'ব, ডিছক্ৰিপশ্যনত লিংক দিয়াই থাকিব। আৰু বহুত এক্সাইটিং এক্সাইটিং অফাৰ আহিব দাদা, আপোনালোকে মানে কম কম ভিডিঅ' আহিলে কম। ঠিক আছে, এতিয়া অলপমান ষ্টকৰ বিষয়ে চাই লওক, কি আছে, 14-15 গোটেইখিনি পাই যাব ন, 14-15 গোটেইখিনি পাই যাব আপোনালোকে, কালাৰ
এভেলেবল আছে এনে 13ৰ প্ৰাইচ কিমানকৈ চলি আছে কিমানৰ পৰা কিমান 43ৰ পৰা ষ্টাৰ্টিং হৈ যায় আৰু মই কৈ দিওঁ আপোনালোকেতো চব ৱাৰেণ্টি দি দিয়ে আৰু কিছুমানত ব্ৰেণ্ড ৱাৰেণ্টিও পাই যায় আৰু বক্স হ'ব পাৰে এভেলেবল আছে আৰু লগতে আইফোনৰ গোটেইখিনি আছে 15, 14 256GB 1TB লৈও মই দেখাইছিলোঁ দাদা তাত আপোনালোকে পাই যাব আৰু এইফালে চেমচাঙৰ প্ৰিমিয়ামো পাই যাব ন চেমচাং জাষ্ট পঢ়ি আহিছে এইটো আমাৰ ফ্লিপ ফাইভ আচ্ছা ফ্লিপ ফাইভ ফ্লিপ ফাইভো আহি গৈছে ঠিক আছে তাৰপিছত আপোনাৰ ফল্ড ফ'ৰো আছে দুটা আৰু আপোনাৰ S23 আছে গোটেইখিনি আছে আৰু এইবিলাক ভিভৰ অলপমান ভিভৰ এইবিলাক নতুন নতুন মডেল X90 Pro এইটো বক্সটো আছে বক্সটো আপোনাৰ কাৰণে ফেন্টামৰ টেকনো ফেন্টাম সেইটোও পাই যাব ন আৰামছে যাব পাৰে ফ্লিপ আছে এইটো আপোনালোকে 25,000 আৰু এইটোত ব্ৰেণ্ড ৱাৰেণ্টি আছে চাগে ন এইটোত নাই ঘড়ি স্মার্ট ওয়াচ এটা আর গিয়ারর ব্যাগ এটা যোনটো আমি আগত দেখাইছিলো আর গোটেইখিনি পাই যাব এনে এটা ফোন উলাই দিও এনে কন্ডিশনটো এবার দেখাই দিম আর ভিউয়ার্স কিনে 15 দেখাই 15 যাব পারে কন্ডিশন চক এটা তো আরামসে ওয়ারেন্টি পাই যাব 12 মাস এক বছর কিবা হলে লই আহক রিটার্ন হয়ে যাব নহলে হেই হয়ে যাব যদি ঠিক নহয় রিটার্ন হবো রিটার্ন পুরা মানে সার্ভিস সেন্টার লাইক আপনাদের চাব পারে যোনখিনি সার্ভিস সেন্টার ওয়ারেন্টির ক্লেম প্রসেস থাকে হেনুকাই সেম প্রসেস হবো ফিজিক্যাল ড্যামেজ নহলে হল আর গোটেইখিনি চাব পারে গোটেইখিনি বড়িয়াকে আছে আপনাদের আহি গেলে হল এটা বর্তমান দোকানের অ্যাড্রেসটা কত আছে ধীরেন দাদা আর ফোন নম্বরটা এবার করে দিব ফোন নম্বরটা স্ক্রিনত দি দিম মই স্ক্রিনত আহি আছে আপনাদের কন্টাক্ট করে লব সো গাইজ আজির ভিডিওটো এখিনি আছে যদি ভিডিওটো চাই ভাল পালে ভিডিওটো লাইক কমেন্ট শেয়ার আর মোর চ্যানেলটো যদি নতুন কে আছে চ্যানেলটো সাবস্ক্রাইব কৰি দিব আর অন্য দিন অন্য এটা ভিডিও লগ পাম তেতিয়া বাই ফলক তক চল সাথ মেরে